Dipika Kitchen and Vlogsৰ আন এটি ৰেচিপি ভিডিঅ'লৈকে আদৰণি জনালোঁ। আজি আপোনালোকৰ বাবে লৈ আহিছোঁ মান কচুৰ ঠাৰিৰ এটা ধুনীয়া ৰেচিপি। আশা কৰোঁ আপোনালোকে এই ৰেচিপিটো চাই ভাল পাব আৰু যদি ভাল পায় তেন্তে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। তেন্তে আহক ৰেচিপিটোৰ মাজলৈ আগবাঢ়ো। মান কচুৰ ঠাৰিৰ ৰেচিপিৰ বাবে ঠাৰিডাল প্ৰথমতে ভালকৈ ধুই তাৰ বাকলিখিনি আঁতৰাই ল'ব আৰু আঁতৰাই লোৱাৰ পিছত ঠাৰিখিনি মিহি মিহিকৈ কাটি ল'ব লাগিব। এতিয়া কুকাৰত কাটি লোৱা ঠাৰিখিনি দি দিব আৰু সোৱাদমতে নিমখ দি অলপমান পানী দি ঢাকনিখন লগাই দিব। তাৰপিছত গেছত উঠাই দিব আৰু এটা চিটি আহিলে গেছৰ জুই নুমুৱাই কচুখিনি পানীৰ পৰা আঁতৰাই ল'ব। আনফালে কেৰাহী এটা গৰম হ'বলৈ দি তাত এচামুচ সৰিয়হৰ তেল দি দিব আৰু তেলখিনি ভালকৈ গৰম হ'লে শুকান জলকীয়া আৰু পাঁচফোৰণ দি লৰাই ৰং সলনি হোৱালৈকে ভাজি ল'ব আৰু এতিয়া তাত মিহিকৈ কাটি লোৱা বিলাহী আৰু কৰ্দৈ টেঙাখিনি দি দিব লাগিব আৰু তাৰপিছত লৰাই 1 মিনিটমান ভাজিব লাগিব। এনেকৈ যদি কচুৰ ঠাৰি বনোৱা হয় তেতিয়াহ'লে অলপো ডিঙিত নধৰে, আপোনালোকে বনাই চাব পাৰে। এতিয়া সিজাই লোৱা কচুৰ ঠাৰিখিনি দি দিব আৰু তাৰপিছত লৰাই কিছু সময় ভাজিব লাগিব যেতিয়ালৈকে কোমল নহয়। এতিয়া সোৱাদমতে নিমখ হালধি দি ভালকৈ লৰাই ভাজি থাকিব। কচুখিনি কোমল হৈ যোৱালৈকে ভাজিব লাগিব। আপোনালোকে যদি এনেকৈ মান কচুৰ ঠাৰি বনাই খোৱা নাই এবাৰ বনাই খাই চাব পাৰে আৰু যিসকলে বনাই খাইছে তেওঁলোকে জানে আৰু ইয়াৰ সোৱাদ কেনেকুৱা হ'ব। কচুখিনি গলি যেতিয়া কোমল হৈ পৰিব তেতিয়া নমোৱাৰ আগে কেঁচা জলকীয়া দি দিব আৰু গেছৰ জুই নুমুৱাই গৰমে পৰিৱেশন কৰিব। পুনৰ উপস্থিত হ'ম আন এটি নতুন ৰেচিপিৰ সৈতে। আজিলৈকে আহিলোঁ, ধন্যবাদ।